জনজাতীয় শিক্ষাৰ ওপৰত গুৰুত্ব দিব ৰাজ্য চৰকাৰে। 2026ৰ ভিতৰত ৰাজ্যৰ সকলো বিদ্যালয়ত হ'ব জনজাতীয় শিক্ষা। এপ্ৰিলত ৰাজ্যৰ কেইবাখনো বিদ্যালয়ত থাকিব জনজাতীয় শিক্ষা। নতুন শিক্ষানীতিৰ আধাৰত ৰাজ্যৰ বিদ্যালয়সমূহত গুৰুত্ব প্ৰদান কৰা হ'ব জনজাতীয় শিক্ষাক। প্ৰথম পদক্ষেপ হিচাপে 2024ৰ 1 এপ্ৰিলৰ পৰা কিছুমান বিদ্যালয়ত আৰম্ভ হ'ব এই প্ৰক্ৰিয়া। জনজাতীয় ভাষাসমূহে পূৰ্ণতা লাভ কৰাৰ বাবে 2026ৰ ভিতৰত ৰাজ্যৰ সকলো বিদ্যালয়ত প্ৰৱৰ্তন হ'ব জনজাতীয় শিক্ষা, যাৰ বাবে 3 বছৰৰ ভিতৰত ৰোডমেপ প্ৰস্তুত কৰিবৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আহ্বান জনাইছে শিক্ষা বিভাগক। আমি ৰাষ্ট্ৰীয় শিক্ষানীতিক অনুকৰণ কৰি এই বছৰ অন্ততঃ কিছু জনজাতীয় ভাষাত আমি প্ৰাথমিক বিদ্যালয়ত বা নতুন শিক্ষানীতিৰ 5ম মানলৈ আমি শিক্ষাৰ ভাষা হিচাপে জনজাতীয় ভাষাক ব্যৱহাৰ কৰাৰ বাবে আমি সিদ্ধান্ত লোৱাৰ পথত আগবাঢ়িছোঁ। ইয়াৰ লগতে অসম প্ৰকাশন পৰিষদে ফেব্ৰুৱাৰী মাহৰ ভিতৰত বিভিন্ন ভাষাত মুকলি কৰিব লাচিত বৰফুকনৰ বীৰত্বৰ গ্ৰন্থ। ৰাজ্য চৰকাৰে দেশৰ সকলো মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ৰ পুথিভঁৰালত উপহাৰ হিচাপে প্ৰদান কৰিব এই গ্ৰন্থখন, যাতে ভাৰতৰ 10,000 কলেজত, যি ভাৰতবৰ্ষত আমাৰ 10,000+ কলেজ আছে, প্ৰত্যেকখন কলেজৰ পুথিভঁৰালতে লাচিত বৰফুকনৰ পুথিখনে শোভা বৰ্ধন কৰিব পাৰে। আমি আশা কৰোঁ যে আমাৰ এই প্ৰচেষ্টাসমূহে নিশ্চয় ঠন ধৰি উঠিব আৰু অসমীয়া ভাষা সাহিত্যক, জনগোষ্ঠীয় ভাষা সাহিত্যক আমি এক নতুন দিগন্তলৈ লৈ যাব পাৰিম। বৃহস্পতিবাৰৰ দিনটোত বিশিষ্ট সাহিত্যিক হোমেন বৰগোহাঁইৰ জন্মদিৱসৰ দিনা ৰাজ্যৰ 23 গৰাকী সাহিত্যিকক প্ৰদান কৰা হয় সাহিত্যিক পেঞ্চন। মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ উপস্থিতিত প্ৰদান কৰা হয় এই সন্মান। মই সাহিত্যিক পেঞ্চনপ্ৰাপ্ত প্ৰতিগৰাকী স্বনামধন্য সাহিত্যিকৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিছোঁ। সাহিত্যিক পেঞ্চনৰ তালিকাখন আমি সূক্ষ্মভাৱে বিশ্লেষণ কৰিলে দেখা পাওঁ যে অসম চৰকাৰৰ শিক্ষা বিভাগে এই সাহিত্যিক পেঞ্চনত অসমৰ গোটেইকেইটা জনজাতীয় ভাষা আৰু ৰাজ্যিক ভাষা অসমীয়া আৰু ইয়াৰ সহযোগী ভাষাকেইটাত যিসকলে অৱদান আগবঢ়াই থৈ গৈছে সেই গোটেইকেইটা ভাষাৰে সাহিত্যিকসকলক আমি সন্মান জনাবলৈ প্ৰচেষ্টা কৰিছোঁ। উল্লেখ্য যে 2 বছৰৰ পৰা প্ৰদান কৰা এই সাহিত্যিক পেঞ্চনত প্ৰতিমাহে লাভ কৰিব 8,000 টকা। কেমেৰাত অঞ্জন ডেকাৰ সহযোগত হীৰকজ্যোতি মালাকৰ, News18 অসম নৰ্থ ইষ্ট।